প্ল্যানটো মোৰ জাষ্ট লাইক য়েষ্টাৰডে, যোৱাকালি যেনেকৈ আছিল, বাট চ' যোৱাকালিতো এটা ছাৰপ্ৰাইজ এটা হৈ গ'ল, ভালে হ'ল, বঢ়িয়া লাগিল। মানে মই আজেণ্টাৰ প্লেনটো বহুত পাছত ৰাখিছিলোঁ, কাৰণ আজেণ্টাৰ ৰাস্তাটো কমপ্লিটলি ছেপাৰেট হৈ যায় আৰু প্লাছ ইলৰাৰ ৰাস্তাটো কমপ্লিটলি ছেপাৰেট হৈ যায়। চ' আজেণ্টা ৱাজ ৰিয়েলি গ্ৰেট। আই হোপ ইউ লাইক মাই ভিডিঅ', ডু লাইক এণ্ড ছাবস্ক্ৰাইব মাই চেনেল। আৰু আজিৰ কথা মই কওঁ, আজি মই ছেইম হিমায়ত বাগ, সোণেৰী মহল আৰু বিবিকা মকবৰা আজি কভাৰ কৰিব মই চেষ্টা কৰিম। হিমায়ত বাগ আহি পালোঁ, কিন্তু এটা ঘটনা হৈ গ'ল, হিমায়ত বাগৰ ভিতৰত সোমাব দিয়া নাই। কৈছে ৰাতিপুৱা 5টাৰ পৰা 8টালৈ এণ্ট্ৰি থাকে আৰু এক্সিট তেতিয়াই হয়, আৰু গধূলি 5টাৰ পৰা 8:30টালৈহে হিমায়ত বাগ খোলা থাকে। চ' এইটো মই সুধিলোঁ তেওঁলোকক, আজি ফ্ৰাইডে বুলি বন্ধ ৰাখিছে নেকি? বোলে তেওঁলোকে ক'লে যে ফ্ৰাইডে নহয়, এইটো আমাৰ সদায় ৰুল হয়। চ' এইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টে এইটো ৰুল বনাইছে, চ' উপায় নাই, হিমায়ত বাগ আহি লাগি মই পাৰিলে গধূলি মানে চেষ্টা কৰিম। চ' এতিয়া হিমায়ত বাগ যিহেতু নহ'ল, মই এতিয়া বিবিকা মকবৰা নহ'লে সোণেৰী মহল যাবলৈ ওলাইছোঁ। বেয়া লাগিছে, বাট একো নাই, বেটাৰ লাক নেক্সট টাইম। মই গধূলি আহিলে মই আপোনালোকক হিমায়ত বাগ জৰুৰ মই এবাৰ হ'লেও দেখাম। হাই গাইজ, মই বিবিকা মকবৰা আহি পালোঁ। এতিয়া 25 টকাৰ টিকেট এটা ল'লোঁ, মোৰ পিছপিনে টিকেট কাউণ্টাৰটো দেখা পাইছে, প্লাছ মোৰ পিছপিনে অলপ বিবিকা মকবৰাৰ ওপৰত ইয়াতে অলপ বেকগ্ৰাউণ্ডত লিখা লিখি আছে, ইয়াতে হিন্দীটো লিখা আছে প্লাছ ইংলিছতো লিখা আছে। চ' ফাইনেলি মই মোৰ ড্ৰিম প্লেচটোত আহি পাইছোঁ, যাৰ কাৰণে আমি ইমান চৰ্চা চলি আছিলে মোৰ প্ৰত্যেকটা ভিডিঅ'ত। মানে মই প্ৰায় বিবিকা মকবৰাৰ বিষয়ে আপোনালোকক কৈ আছিলোঁ যে ইয়াতে এইটো ইটছ এ মাষ্ট ভিজ প্লেচ, ইয়াতে মানে ইয়াতে আহিবই লাগে, এইটো মানে চাওক, কম কি আৰু আপোনালোকক, আপোনালোকে নিজে চাওক। জাষ্ট এইটো মোৰ বেকগ্ৰাউণ্ড হয়, এইটো হ'ল এণ্ট্ৰি গেট, এণ্ট্ৰি গেটৰ ভিতৰলে ৱাল আছে, প্লাছ বাহিৰেদি সিহঁতে অলপ গেট লগাই থৈছে জানো এইটো প্ৰিজাৰ্ভ কৰিবৰ কাৰণে। আৰু এট প্ৰেজেণ্ট এইটো আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়াৰ আণ্ডাৰত আছে। চ' মই ভিতৰত যাই কিনে আপোনাক এণ্টায়াৰ ভিতৰৰ ভিডিঅ'খিনি দেখাই আছোঁ, কিপ ইন টাচ। এইটো মোৰ বেক ছাইডৰ হয়, প্লাছ এইটো ছাইডৰো মই দেখাই আছোঁ, এইটো ছাইডৰ এইটো ভিউ চাওক, ওপৰৰখিনি চাওক, ধুনীয়া এণ্ট্ৰিৰে চাই ভাল লাগিছে। মই এতিয়া গেটৰ ভিতৰত সোমোৱাই নাই, কিন্তু এইটো দেখা পাইছে এইটো এণ্ট্ৰি গেট হয়, বাট জাষ্ট এটা চাব এণ্ট্ৰি গেট এটা আছিল আগত, তাৰ পাছতে সোমাই কিনে মোৰ পিছপিনে দেখা পাইছে ধুনীয়া এটা গাৰ্ডেন আছে, খুব ধুনীয়াকৈ বনাই ৰাখিছে, ধুনীয়া ধুনীয়া গছ, মানে ইটছ এ ৱেল মেইনটেইনড গাৰ্ডেন। প্লাছ আৰু মই যদি আপোনাক এইফালেও দেখাওঁ, এইফালেও গাৰ্ডেন আছে, খুব ধুনীয়াকৈ প্ৰিজাৰ্ভ কৰি ৰাখিছে জেগাখিনি। এতিয়া মই আপোনালোকক ভিতৰখিনি দেখাম। হাই গাইজ, মই এতিয়া অলপ বিবিকা মকবৰাৰ অলপ হিষ্ট্ৰীটোৰ বিষয়ে অলপ ক'ব বিচাৰিছোঁ। ইয়াৰ যদি বিবিকা মকবৰা, তাৰ ৱৰ্ডটোৱে হ'ল মকবৰা, মানে হ'ল ইটছ এ মৌচলিয়াম, মৌচলিয়াম মানে হ'ল কবৰ, মানে এটা ইছলামিক কবৰ, যিটো মুছলিম চবে কবৰ দিয়ে সেইটো কবৰ, আৰু বিবি কাক বুলি কৈছে এইটো মই এই আপোনালোকৰ মনত এটা প্ৰশ্ন আহিছে। বিবি হৈছে ঔৰংজেবৰ ফাৰ্ষ্ট ৱাইফ দিলৰাছ বানু বেগম, তেওঁক বিবি বুলিও মানে শ্বি ৱাজ ৱেল ন'ন, মানে তেওঁক প্ৰায় মানুহে বিবি হিচাপেহে জানিছিলে। চ' তেওঁৰ নামতে সেই বিবিকা মকবৰাটো এইটো স্থাপিত হৈছে ইয়াতে, এইটো আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়াৰ আণ্ডাৰত আছে। প্লাছ লগত ইয়াৰে অলপ এটা কণ্ট্ৰাডিকশ্যন আছে যিটো মই ক'ব বিচাৰোঁ ভালকৈ অলপ ডিটেইলত। কিছুমান হিষ্টৰিয়ানে কয় যে এইটো ঔৰংজেবে বনাইছে, কিছুমানে কয় যে ঔৰংজেবৰ প্ৰথম ল'ৰা মহম্মদ আজম শ্বাহে বনাইছে, আৰু মহম্মদ আজম শ্বাহৰ আৰু এটা যদি পুৰা নামটো যদি শুনা যায়, তাৰ পুৰা নামটো হ'ল কুতুবুদ্দিন মহম্মদ আজম।
সি ঔরঙ্গজেবর সবতকে ডাঙর লড়া আছিল আর সি জন্ম হয়েছিল বুধানপুর। আজম শাহ তিমুরিদ ফ্যামিলি পৰা বিলং করেছিল, কারণ তার ঔরঙ্গজেব হিজ ফাদার ওয়াজ ফ্রম অলসো ফ্রম দ্য তিমুরিদ ফ্যামিলি। প্রিন্স আজম গভর্নর অফ বেরারু আছিল, প্লাস প্রিন্স আজমের যদি অল্প নর্থ ইস্টরও আমার রিলেটেড কাহানী আছে। প্রিন্স আজমে ইভেন কামরূপ রিজনও এটাক করেছিল আর সি ইনভেডও করেছিল অরাউন্ড 1679 AD। সো এন্টায়ার কামরূপ রিজন ইন আসাম। সো ভাবি লোক ঔরঙ্গজেবর যোনটো লেগেসি আছে যে এন্টায়ার ইন্ডিয়া ইনক্লুডিং দ্য নর্থ ওয়েস্ট সাউথ এন্ড দ্য নর্থ ইস্টার্ন পার্ট অফ ইন্ডিয়া যিমানলৈ ভাবিছিল নো ম্যাটার নর্থ ইস্টত বেটেল অফ সারাইঘাটত ভালকে ঔরঙ্গজেবর আর্মিয়ে ঠেকেচা খাই গল, নো ম্যাটার ঔরঙ্গজেব ইজ ওয়ান অফ দ্য বেস্ট ওয়েল নোন মুঘল এম্পায়ার ইন দ্য এন্টায়ার ইন্ডিয়া। হি ইজ দ্য লাস্ট ওয়েল নোন এম্পায়ার ইন দ্য মুঘল এম্পায়ার লেগেসি। কিন্তু ঔরঙ্গজেবর অল্প ক্রিটিসিজমসও আছে, কারণ ঔরঙ্গজেবে যোনটো জায়গা কনকার করেছিল সি প্রায় সেই জায়গার তার মন্দিরব ভাঙিছিল। কিছু মানুষে কয় যে তার মন্দিরব ভাঙিছিল, মসজিদ ক্রিয়েট করেছিল, জাস্ট লাইক এতিয়া ঔরঙ্গাবাদর নামৰ চেঞ্জর কথা ওলাই আছে যে ঔরঙ্গাবাদ এটা সম্ভাজীনগর করে দিব লাগে, জাস্ট লাইক এলাহাবাদ যে প্রয়াগরাজ করে দিলে। সো তেনেকুৱা বহুত কথা আছে। বিবিকা মকবরাক মিনি তাজ বুলিও কোৱা যায়। এটা মিনি তাজ বুলি কিয় কৈছে, কারণ এইটো এটা তাজমহলৰ রেপ্লিকা টাইপ লাগে, কিন্তু ইয়াৰে অলপ ভিতৰৰ ইণ্টেৰিয়ৰ অলপ ডিজাইনছবোৰ বেলেগ। বাট যিহেতু ইয়াতে কমপ্লিটলি এইটো মাৰ্বল দি ক্ৰিয়েট কৰা নাই, এতে বহুত ষ্টোনছো আছে আৰু তাজটো কমপ্লিটলি ক'ব গ'লে মাৰ্বল দি পুৰা ক্ৰিয়েট কৰা গৈছে। সো প্লাস মেইনটেনেন্স যদি চাব যায় তাজমহল ষ্টিল ভেরি মাচ ওয়েল মেইনটেইনড, ভালকে ৰাখিছে। বাট মই ইয়াতে মই আপোনালোকক দেখাম, বাট ইমান মেইনটেনেন্স মই দেখা নাই, বহুত লেতেৰা চেতেৰা দেখা পাই আছো, নাজানো কিয় এনেকা। বাট মোৰ একো এইখিনি চাবলৈ দরকার নাই, মই টুৰিষ্ট হয়, আপোনালোকক মই দেখাবলৈ আহিছোঁ, ভাল লাগিব। প্লাস মই এতিয়া আপোনালোকক ইণ্টেৰিয়াৰখিনি দেখাওঁ। চাৰিওপিনে ইয়াতে গার্ডেন আছে, চার বাগ গার্ডেন আছে, যেটু মুঘল এম্পায়ার সবচেয়ে ফেমাস স্টাইল অফ গার্ডেন। যে চার বাগ গার্ডেন মানে কি মকবরাটো একদম মাজত আছে আর চারিওপিনে গার্ডেনস আছে,